মই আপোনালোকলৈ লৈ আনিছোঁ বেচনৰ লাডু মাত্ৰ 4বিধ সামগ্ৰী আমি এই লাডুবিধ ৰেডি কৰিম ঘৰতে উপলব্ধ বস্তুখিনি সকলোৰে ঘৰত ঘিউ বেচন এইবিলাক বস্তু থাকে আহক আমি ৰেচিপিটো ট্ৰাই কৰোঁ মই 8টাৰ পৰা 9টা ইলাচি এনেকৈ পাকলিৰ পৰা এৰুৱাই খুন্দি লৈছোঁ তাৰ ওপৰিঞ্চি মই 1.5 কাপ জোখৰ চাহ কাপেৰে 1.5 কাপ জোখৰ চেনি লৈছোঁ আপোনালোকে মিঠাৰ পৰিমাণটো কমাই দিব পাৰে বা বঢ়াই দিব পাৰে দেখিছে এই গিলাছটোৱে লৈছোঁ কিন্তু কাপৰ জোখত 1.5 কাপ জোখৰ হয় আৰু এইখিনি গ্ৰাইণ্ডাৰত মিহিকৈ মাৰি লৈছোঁ তাৰ পিছত মই ডাঙৰ এটা কাপেৰে বেচন লৈছোঁ আৰু বেচন মই লৈছোঁ আপোনাৰ চাহ কাপেৰে 4 কাপ গতিকে আপোনালোকৰ জোখটো হেতুৱে চাহ কাপেৰে 4 কাপ বেচন আৰু 1 কাপতকৈ অলপ বেছি চেনি তাৰ পিছত মই মেল্টেড ঘিউ যেটো গলি থকা ঘিউ হয় সেই ঘিউ লম 2 কাপ বেচনৰ পৰিমাণ যিমানটো হ'ব তাৰ আধাটো আমি ঘিউ ব্যৱহাৰ কৰিব লাগিব যদি আপোনালোকে বেচনৰ পৰিমাণ 2 কাপ লয় তেন্তে ঘিউ 1 কাপ ল'ব লাগিব মই 4 কাপ লৈছোঁ সেই গতিকে 2 কাপ ঘিউ ব্যৱহাৰ কৰিছোঁ এছক এখন পেন গৰম কৰি মই 2 কাপ ঘিউ দিলোঁ বেচনৰ 4 কাপ আকৌ কৈছোঁ আৰু ঘিউ 2 কাপ তাৰ পাছত কি কৰিম ইয়াত আমি বেচনখিনি দি দিম বেচনখিনি আগতে ৰোষ্ট কৰি ল'ব পাৰে অকমান গৰমকৈ আপোনালোকে ভাজি ল'ব পাৰে কিন্তু তাৰ কোনো প্ৰয়োজন নাই ঘিউৱে বেচনৰ গোন্ধ একেবাৰে নোহোৱা কৰি পেলাব আৰু আমি এইখিনি 20ৰ পৰা 25 মিনিট পৰ্যন্ত ভাজিব লগা হ'ব পাৰে যেতিয়ালৈকে বেচনখিনিয়ে ঘিউখিনি এটা দেখিছে লাডু বান্ধি আছে কিন্তু আমি যদি 15 পৰা 20 মিনিট সময় লৰাও লাহে লাহে কি হ'ব বেচনখিনিয়ে ঘিউখিনি এৰিব আৰু লিকটিয়া টাইপৰ এটা আমাৰ পেষ্ট ৰেডি হৈ যাব এয়া দেখিছে মই 15 পৰা 20 মিনিট লৰাই আছোঁ কনষ্টেন্ট লৰাই থাকিব লাগিব একেৰাহে লৰোৱাৰ পিছত এইখিনি হৈছে এনেকুৱা কনসিস্টেন্সিত আহি গৈছে আৰু আমাক এটুৱে লাগে ইয়াতকে ঢিলা হৈ গ'লে আপোনালোকে চিন্তা কৰিব নালাগে পাছত ঠাণ্ডা হোৱাৰ পিছত লাডুটো টাইট হৈ যাব আৰু এতিয়া আমি এইখিনি কি কৰিম এখন কাঁহীত ধুনীয়াকৈ নমাই ল'ম আপোনালোকে ৰেচিপিটো মই যেনেকৈ কৈছোঁ ফলো কৰিব লাডুটো বহুত ধুনীয়া হ'ব আৰু এতিয়া আমি গৰমে গৰমে ইলাচিখিনি ইয়াত মিক্স কৰি ল'ম ইচ্ছা কৰিলে আপোনালোকে কেৰাহীটো ইলাচিখিনি মিক্স কৰি ল'ব পাৰে এনেকৈ সুবিধা হয় কাৰণে মই কাঁহীত নমাই লৈ পেলাই ইলাচিখিনি ভালদৰে মিক্স কৰিছোঁ ইয়াৰ সলনি আপোনালোকে ড্ৰাই ফ্ৰুটছ ইয়াত এড কৰিব পাৰে কিন্তু তাৰ কোনো প্ৰয়োজন নাই কাৰণ অলৰেডি ঘিউ আৰু ইলাচিৰ গোন্ধটোৱে আমাৰ বেচনৰ লাডুটো বহুত বেছি ধুনীয়া কৰি দিয়ে খাবলৈ এতিয়া এইখিনি আমি ঠাণ্ডা কৰিব লাগিব ঠাণ্ডা হোৱাৰ পিছতহে আমি নেক্সট ষ্টেপত যাম ঠাণ্ডা নোহোৱালৈকে আপোনালোকে বেলেগ চেনি বা অন্য বস্তু নিদিব চেনিখিনি আমি ঠাণ্ডা হোৱাৰ পিছত দিম যদি আগতীয়াকৈ দি দিওঁ চেনিখিনি গলি যাব আৰু তাৰ চেনিখিনিয়ে পানী ৰিলিজ কৰিব তাৰ বাবে কি হ'ব লাডু বন্ধাত অসুবিধা হ'ব গতিকে ঠাণ্ডা হোৱাৰ পিছত মই ঠাণ্ডা হ'ব দিলোঁ অফ কেমেৰা ঠাণ্ডা হোৱাৰ পিছত এয়া মই চেনিৰ গুড়িখিনি ধুনীয়াকৈ যিখিনি বেচন আছিলে তাত ধুনীয়াকৈ সানিলোঁ হনাৰ পিছত এনেকৈ গোটেইখিনি ভালদৰে মিহলি কৰিব চেনিৰ লগত বেচনখিনি আৰু এয়া দেখিছে মই মিহলি কৰি ল'লোঁ আৰু এয়া মন কৰিছে ধুনীয়াকৈ লাডু বান্ধিছে গতিকে ইয়াৰ আপোনালোকে ইচ্ছা অনুযায়ী ডাঙৰ লাডু হওক সৰু লাডু হওক বা মিডিয়াম সাইজৰ হওক ইচ্ছামতে আপোনালোকে লাডু তৈয়াৰ কৰিব পাৰে আপোনালোকে যদি কালাৰটো আৰু ৰিচ বিচাৰে তেন্তে কি কৰিব বেচনত অকমান হালধি এড কৰিব পাৰে এয়া চাওক মই 4 কাপ বেচনেৰে এনেকুৱা প্লেটেৰে দুখন প্লেটৰ লাডু ৰেডি কৰিছোঁ এখন প্লেট অফ কেমেৰা আছে গতিকে কিমানখিনি লাডু ৰেডি হৈ যায় 2 কাপ বেচনৰ জৰিয়তে আৰু আপোনাৰ 4 কাপ বেচনৰ জৰিয়তে আৰু 2 কাপ ঘিউৰ জৰিয়তে আপোনালোকে ইচ্ছা কৰিলে কোৱান্টিটি কমাই দিব পাৰে এয়া চাওক ইমান বেছি ধুনীয়া হৈছে লাডুটো ঠাণ্ডা হোৱাৰ পিছত ঠাণ্ডা হ'বলৈ দি দিব সেট হোৱাৰ পিছত ইমান আপোনালোকৰ সুন্দৰ বেচন লাডু ৰেডি হৈ যাব থ্যাংক ইউ